প্ৰিয় দৰ্শক, মোৰ বহুদিনীয়া পুৰণি চখ এটা হৈছে শেৱালি ফুল ছিঙা, বুটলা, গুটোৱা, সজোৱা আৰু বিভিন্ন প্ৰকাৰেৰে ৰন্ধা। প্ৰিয় দৰ্শক, এয়া নিশা ফুলা শেৱালি ফুল। আমাৰ ঘৰৰ বেলকনিৰ পৰাই মই চুব পৰা দূৰত্বত এই শেৱালি ফুলক ভাৰতীয় সমাজত দিব্যপুষ্প, পাৰিজাত, নাইট কুইন ইত্যাদি বিভিন্ন নামেৰে জনা যায়। শেৱালি ফুলাৰ বতৰ শৰৎ আৰু হেমন্তকাল যদিও আমাৰ এইজোপা শেৱালি ফুল গোটেই বছৰটোত ফুলি থাকে। অৱশ্যে বতৰ আৰু সময়লৈ কম বেছি হয়। প্ৰিয় দৰ্শক, এয়া ৰাতিপুৱা সূৰ্যৰ কিৰণ পৰাৰ পিছৰ পৰাই ফুলবোৰ সৰি পৰিব। মই তাৰ আগতেই কেইপাহমান বেলকনিৰ পৰাই সদায় ছিঙোঁ। এইটো মোৰ চখ আৰু অভ্যাস। ফুল ছিঙিবলৈ মিস্ত্ৰী লগাই লোহাৰ হাকোটাও তৈয়াৰ কৰি লৈছোঁ। প্ৰিয় দৰ্শক, কেইবা প্ৰকাৰৰো আছে শেৱালি ফুল। মই আপোনালোকক দুই প্ৰকাৰৰ দেখুৱাইছোঁ, ডাঙৰ পাহি আৰু সৰু পাহি। আমাৰ ঘৰৰ জোপা ডাঙৰ পাহিৰ শেৱালি ফুল। প্ৰিয় দৰ্শক, চাওকচোন বাৰু, খুব কম সময়তে শেৱালি ফুলৰ পিটিকা কৰিম আজি। এয়া দেখিলে আপোনালোকে মই শেৱালি ফুল গছৰ পৰা ছিঙি আনিছোঁ। এতিয়া এই শেৱালি ফুলখিনি এতলোৱা হৈছে, চাওক। আমাৰ দুজনৰ জোখত লৈছোঁ মই। এইখিনি কেঁচাই কেঁচাই কেনেকৈ চাটনি কৰি খাব পাৰি তাকে মই আপোনালোকক দেখুৱাইছোঁ। ফুলখিনি কেইবাবাৰো ধুই ল'লোঁ। ইয়াত এটা কেঁচা জলকীয়া কুটি দিছোঁ, এটাতকৈ বেছি দিয়া নাই মই। জলকীয়া আপোনাৰ নিজৰ জোখত ল'ব। জোখমতে নিমখ অকণমান ল'ব, অকণমান কেঁচা মিঠাতেল। আপুনি এইখিনি পিটিকি লওক, হাতেৰেও পিটিকিব পাৰে, মই চামুচেৰে পিটিকিছোঁ। গোন্ধটো ইমান ভাল লাগিছে। এয়া হৈ গৈছে। প্ৰিয় দৰ্শক, 2 মিনিটতে শেৱালি ফুলৰ পিটিকা সাজু হৈ গ'ল খাবলৈ। কিন্তু এটা কথা মনত ৰাখিব, যদি ফুলৰ পিটিকাখিনি বহুত সময় ৰাখি দিয়ে তেতিয়াহ'লে জানেই নহয় শেৱালি ফুল তিতা বুলি, তিতা হ'ব। লগে লগে কৰি খাব পাৰে, তেতিয়া তিতা নাপায়। আৰু এই ফুলৰ পিটিকা খুবেই উপকাৰী, খাবলৈও ভাল, আপোনাৰ ৰুচি আহিব। খাই চাবচোন, যদি ফুলৰ পিটিকা পচন্দ হৈছে আপোনাৰ তেন্তে লাইক কৰক, কমেণ্ট কৰক আৰু ছাবস্ক্রাইব কৰক। প্ৰিয় দৰ্শক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ বিদায়, নমস্কাৰ।